हेलो फ्रेंड्स आसामी स्टारकলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি ব্ৰিটেনিয়া বিস্কুটৰ পৰা বনোৱা লাড়ু ৰেচিপি এটা লৈ আহিছো। গতিকে পলম নকৰি ৰেচিপিটো কেনেকৈ বনাইছো চাই লওঁ আহক। ব্ৰিটেনিয়া বিস্কুট পেকেট লৈ লৈছো। এইখিনি এতিয়া খুলি লম। বাটি এটা লৈ লৈছো। এইখিনি এতিয়া মিক্সিৰ জাৰ এটা দি পিছি লম। প্ৰথমতে সৰু সৰুকৈ ভাঙি লৈছো। এতিয়া জাৰ এটা লৈ লৈছো। ইয়াতে দি দিছো। এতিয়া এইখিনি পিছি দিম একেলগে। বাটি এটাত উলিয়াই লম। এইখিনি চলা হৈ গ'ল দেখিছে। এতিয়া কোকা পাউডাৰ লৈছোঁ 2 চামুচ লৈছোঁ। এইখিনিও দি দিছোঁ। চালি ল'ম এইখিনি। চলা হৈ গ'ল দেখিছে। হাতেৰে মিলাই দিছোঁ। এইখিনি গাখীৰ লৈছোঁ। 1 কাপ পূৰা লোৱা নাই। এইখিনি ইয়াত দি এতিয়া মুঠি ল'ম। এইখিনি থৈ দিম এতিয়া আধা ঘণ্টাৰ কাৰণে। এতিয়া নাৰিকল এটা এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এটা নাৰিকল লৈ লৈছোঁ। এয়া মিক্সিত দি পিছি ল'ম। এইখিনি মিক্সিত দি দিছোঁ। এয়া নাৰিকলখিনি ৰুকি ল'লোঁ। এতিয়া কেৰাহী এখন উঠাই দিছোঁ। ইয়াত নাৰিকলখিনি দি দিম। চেনি লৈছোঁ। আধা কাপ চেনি লৈ লৈছোঁ। এইখিনিও দি দিছোঁ। এতিয়ালৈকে মই গেছটো জ্বলাই দিয়া নাই। এতিয়া গেছটো অন কৰি দিম। কম জুইত এইখিনি ভাজি থাকিম। নাৰিকল লাড়ু যেনেকৈ বনাই তেনেকৈ বনাই ল'ম। এতিয়া দেখিছে। এতিয়া মই এবাৰ চেক কৰি লৈ ল'ম। বান খাইছে দেখিছে। এতিয়া ইয়াত অলপ ইলাচি গুড়ি মিহলাই দিম। নাৰিকলখিনি মই 10 মিনিট ভাজি ল'লোঁ। এতিয়া গেছটো বন্ধ কৰি দিম। এইখিনি ঠাণ্ডা হ'লে লাড়ু বনাই ল'ম। অলপ ঠাণ্ডা কৰি ল'ম, বেছি ঠাণ্ডা নকৰোঁ। নাৰিকলখিনি ঠাণ্ডা হৈ গ'ল। লাড়ু বনাই লৈছোঁ সৰু সৰুকৈ। এনেকৈ গোটেইখিনি মই লাড়ু বনাই ল'ম। এয়া লাড়ুকেইটা মই বান্ধি ল'লোঁ দেখিছে। এতিয়া বিস্কুটৰ মিশ্ৰণখিনি লৈ লৈছোঁ দেখিছে। মুঠি লৈছোঁ। এতিয়া ইয়াৰ পৰা এটা লাডু বনাই ল'ম। এনেকৈ মাছখিনি দ কৰি দিম। দেখিছে। ইয়াত এতিয়া লাড়ু এটা সোমাই দিম।
এতিয়া এনেকৈ বন্ধ কৰি দিম। দেখিছে, এতিয়া এই এখন লৈ লৈছোঁ। আৰু এটা বনাই দেখুৱাইছোঁ। এনেকৈ সোমাই দিছোঁ, তাৰপিছত বন্ধ কৰি দিছোঁ এইখিনি। এনেকৈ মই গোটেইখিনি বনাই ল'ম। এয়া দেখিছে, লাড়ু বনাই দিলোঁ। এটা মই কাটি দেখুৱাইছোঁ আপোনালোকক, দেখিছে, এনেকৈ খাব পাৰিব, খুব ধুনীয়া হৈছে। ৰেচিপিটো যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।